সম্পূৰ্ণ মাগণাৰে মিলিব প্ৰভু ৰামকৰ প্ৰসাদ ঘৰে বছি এই ৱেবছাইট মাধ্যমেৰে কৰোঁ অৰ্ডাৰ আচন্ত জানুৱাৰী বাইশ তাৰিখে অযোধ্যাৰে প্ৰভু শ্ৰীৰমৰ ভৱ্য মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উৎসৱ এই উৎসৱ পূৰ্ব কেৱল অযোধ্যাচী নুহুতি বৰং সাৰা দেশবাসী এতিয়া ৰাম ভক্তিৰে লীন হৈ সমস্তৰ ইছা এই ঐতিহাসিক দিন অযোধ্যা যায় প্ৰভু শ্ৰীৰামৰ দৰ্শন টিকে কৰি তাৰ প্ৰসাদ টিকে পাতি হেলে জানুৱাৰী বাইশ তাৰিখে অযোধ্যা ন আচিবৰকাৰ অপিল কৰি ভিড নিণ আৰু ভক্তৰ সুৰক্ষা দৃষ্টি ৰখি চৰকাৰ এইবুলি নিষ্পতি নেকি যিয়ে যোন থাই ভগৱান ৰাম স্মৰণ কৰোঁ আৰু সেইঠাৰ পৰা দীপাৱলী পালন কৰোঁ তাৰ্থিতিৰে ভক্ত খুচি খবৰ আছে বাইশ তাৰিখৰে সিনা আপোনাৰ অযোধ্যা যাই পাৰিব নাহি কিন্তু ঘৰে বছি প্ৰভু ৰাম প্ৰসাদ পাৰিব সবুঠাই খুচৰ কথা এয়া প্ৰসাদ আপোনাক কিছু দেয় নহয় ঘৰে বছি মাগে আপোনাৰ অনলাইন ৰামলাল প্ৰসাদ মগাই পাৰিব প্ৰাইভেট কম্পানী ৱেবচাইট মাধ্যমেৰে আপোনাৰ ঘৰে প্ৰসাদ পি যাব এতিপে কেৱল আপোনাক ডেলিভাৰী চাৰ্জ দাবু পাৰিব তাৰ প্ৰসাদৰ মূল্য একান টকা কিন্তু ইয়াৰ মূল্য লোকমান পৈঠ কৰিব পাৰিব নাহি নিজেই কম্পানী এতিয়া মূল্য পৈঠ কৰিবাইটৰ নাম হেৰি খদি অৰ্গানিক ডট কম কু যায় আপোনাৰ ৰামলালা প্ৰসাদ অনলাইন মাগণাৰে অৰ্ডৰ কৰি পাৰিব পৰৱৰ্তী খবৰটি হেৰি এণিকি ৰছ কৰিব কলেজ পিলা পচাশ হাজাৰ দে চৰকাৰ পিলাই করিবে রিল্স সহিত ভিডিওগ্রাফি রাজ্য সরকার দেবে অর্থ পুরস্কার অর্থাৎ এথর ডিজিটাল নূ চাল পিলাই করবে রিল্স সহ আকর্ষণীয় ভিডিও থিম রহব আম ওষা নবীন ওষা এবং ওড়শা রূপাণরীকরণ এনে উচ্চশিক্ষা বিভাগ পক্ষে জারি হয়েছে বিজ্ঞপ্তি আসন্া ফেব্রুয়ারি ছবিশ তারিখ পর্যন্ত চাল এই ডিজিটাল প্রতিযোগিতা সোশিয়াল মিডিয়া পিলাই ন ও আমা নবীন ওড়া হাশট্যাগ প্ৰতিযোগিতাৰে ভাগ নি পাৰিব বুলি দৰ্শাই এই বিজ্ঞপ্তিৰে বিশেষ কৰি ষাঠি ছেকেণ্ডৰ ৰছ মেকিং দুই তিনি মিনিটৰ ভিডিঅ' মেকিং তথা আমাৰ নবীন ওড়া উপেৰে এক ফিল্ম তিয়াৰ কৰিবপান্তৰণীকৰণ কৰে ফটোগ্ৰাফী আৰুডাৰ অতীত বৰ্তমান ভৱিষ্যত সম্পৰ্কে কুইজ প্ৰতিযোগিতা হ'ব তবে এইসব বর্গের প্রথম পুরস্কার বাবদক পচাশ হাজার টাকা দ্বিতীয় পুরস্কার বাবদক চালিশ হাজার টঙ্কা তৃতীয় পুরস্কার বাবদক তিরিশ হাজার টঙ্কা এবং পরবর্তী পচাশ জনকু দশ হাজার টাকা দিয়া যাবে বিজ্ঞপ্তে দর্শাইছে পরবর্তী খবরটি হেছি টিসিএস লাগুকাল নূয়া ফর্মুলা এণিকি নিজের কাম অনুসারে সালারি পাইবে কর্মচারী ଅନେକ ସମୟରେ ବିଭିନ୍ନ ସଂସ୍ଥାରେ କାମ କରୁଥିବା କର୍ମଚାରୀମାନେ ନାନା ପ୍ରକାରର ଅଭିଯୋଗ ଆଣିଥାନ୍ତି ତେଣୁ ସେମାନଙ୍କୁ ନିଜର କାର୍ଯ୍ୟ ଅନୁଯାୟୀ ଆବଶ୍ୟକ ପ୍ରାପ୍ୟ ମିଳୁନଥିବା ଅନେକ କହିଥାନ୍ତି ଏହା ସହିତ ଅନ୍ୟ କର୍ମଚାରୀମାନଙ୍କର ଦରମା ବଢ଼ିଲା ମୋର ବଢ଼ିଲାନି ଏପରି ମଧ୍ୟ ଶୁଣାଯାଇଥାଏ ତେବେ ଏହାରି ମଧ୍ୟରେ ଏକ ବଡ଼ ଖବର ସାମ୍ନାକୁ ଆସିଛି ଏଣିକି କାମ ଅନୁସାରେ କର୍ମଚାରୀଙ୍କୁ ବେତନ ମିଳିବ ତେବେ ସୂଚନା ମୁତାବକ ବିଶ୍ୱର ଅନ୍ୟତମ ଟେକ୍ କମ୍ପାନୀ ଟାଟା କନସଲ୍ଟାନ୍ସି ସର୍ଭିସେସ୍ ବା ଟିସିଏସ୍ କର୍ମଚାରୀମାନଙ୍କୁ ବେତନ ପ୍ରଦାନ ନେଇ ଏକ ନୂଆ ଫର୍ମୁଲା ଆପଣାଇଛି पवर्ती खबरटी गुडीरे व्यवहार हेबनाही नै सुता साधारण लोकमानको ओडिसा पुलिस र सतर्क सूचना আসন্ক্রান্তিপ্রে সারা ওষা এবে চলচঞ্চল হয়ে পড়ছে তবে এই পর্বনে গুড়ি উড়াইবার পরম্পরা রয়েছে কিন্তু এ পূর্ব ওড়শা পুলিশ সাধারণ লক্ষ্য গুড়ি উড়াইছি সতর্ক সূচনা জারি করেছে গুড়ি উড়াইব সময়ের মাঞ্জা সূতা ব্যবহার নকরিবা অপিল করেছি ওড়শা পুলিশ মাঞ্জা সূতা ব্যবহার নকি সাধারণ সূতারে গুড়ি উড়াইবাক ওশা পুলিশ সমস্ত পরামর্শ দিয়েছে তাসহ গুড়ি উড়াইব যথেষ্ট সতর্কতা অবলম্বন করা ওড়শা পুলিশ সাধারণ লক্ষ সতর্ক করাই

ହାଟପଦାଠାରେ ମହାରାଜା କଂସଙ୍କ ପ୍ରାୟ ପଞ୍ଚାନବେ ଫୁଟ୍ ଉଚ୍ଚ ଏବଂ ପଇଁଚାଳିଶ ଫୁଟ୍ ପ୍ରସ୍ତ ବିଶିଷ୍ଟ ରାଜ ଦରବାର ନିର୍ମାଣ କରାଯାଇଛି ସେହିପରି ରଙ୍ଗମହଲକୁ ନୂଆ ରୂପ ଦିଆଯାଇଛି ପରବର୍ତ୍ତୀ ଖବରଟି ହେଉଛି ମାର୍ଚ୍ଚ ପନ୍ଦର ସୁଦ୍ଧା ନିଜ ମାଟିରୁ ଭାରତୀୟ ସେନାକୁ ଫେରାଇ ନେବାକୁ କହିଲା ମାଳଦ୍ୱୀପ ମାଳଦ୍ୱୀପ ଓ ଭାରତ ସମ୍ପର୍କରେ ଦେଖାଦେଇଥିବା ତିକ୍ତତା କ୍ରମାଗତ ଭାବରେ ବୃଦ୍ଧି ପାଉଛି ସେପଟେ ମାଳଦ୍ୱୀପର ରାଷ୍ଟ୍ରପତି ମହମ୍ମଦ ମଇଜୁ ପୁଣି ଥରେ ଇଣ୍ଡିଆ ଆଉଟ୍ ସ୍ଲୋଗାନ ଦେଇଛନ୍ତି ଚାଇନାରୁ ଫେରିବା ମାତ୍ରେ ପନ୍ଦର ମାର୍ଚ୍ଚ ପୂର୍ବରୁ ଭାରତ ଏହାର ସୈନ୍ୟ ମାଳଦ୍ୱୀପରୁ ଫେରାଇ ନେବାକୁ କହିଛନ୍ତି ଏହାର ପୂର୍ବରୁ ସେ କାହାର ନାଁ ନ ନେଇ କହିଥିଲେ କି ଆମକୁ ଗାଳି ଦେବାର ଅଧିକାର କାହାର ନାହିଁ ଗତ କିଛି ବର୍ଷ ହେବ ମାଳଦ୍ୱୀପରେ ଭାରତୀୟ ସେନାର ଏକ ଛୋଟ କମ୍ପାନୀ ମୁତୟନ ରହିଛନ୍ତି ମାଳଦ୍ୱୀପ ସରକାରଙ୍କ ଅନୁରୋଧକ୍ରମେ ଭାରତ ସରକାର ନିଜର ସୈନ୍ୟ ସେଠାରେ ମୁତୟନ କରିଥିଲେ ତେବେ ସାମୁଦ୍ରିକ ଉପକୂଳ ସୁରକ୍ଷା ଏବଂ ବିପର୍ଯ୍ୟୟ ସମୟରେ ସାହାଯ୍ୟ ପାଇଁ ଭାରତୀୟ ସେନା ମାଳଦ୍ୱୀପରେ ମୁତୟନ ହୋଇଥିଲେ ପରବର୍ତ୍ତୀ ଖବରଟି ହେଉଛି ରେଳମନ୍ତ୍ରୀଙ୍କର ବଡ଼ ଘୋଷଣା ବଦଳିବ ବାଲେଶ୍ୱର ରେଳ ଷ୍ଟେସନର ଇଂରାଜୀ ନାମ ଆଉ ଇଂରାଜୀରେ ଲେଖାଯିବ ନାହିଁ ବାଲାଶ୍ୱର ଏଣିକି ସଠିକ ଉଚ୍ଚାରଣ ସହିତ ଲେଖାଯିବ ବାଲେଶ୍ୱର ବଦଳିବ ବାଲେଶ୍ୱର ରେଳ ଷ୍ଟେସନର ଇଂରାଜୀ ନାମ ଆସନ୍ତା ଦୁଇରୁ ତିନି ଦିନ ମଧ୍ୟରେ ଷ୍ଟେସନରେ ରହିଥିବା ଫଳକରେ ନାମ ପରିବର୍ତ୍ତନ ହେବ ଏ ନେଇ ଘୋଷଣା କରିଛନ୍ତି କେନ୍ଦ୍ର ରେଳମନ୍ତ୍ରୀ ଅଶ୍ୱିନୀ ବୈଷ୍ଣବ তে আজি বা গছৰে আল ষ্টেচন পৰিদৰ্শন কৰিলে অশ্বিনী বৈষ্ণৱ যাত্ৰীকৰ সেই আলোচনা কৰিলে এই সময়ত ষ্টেচন ফলক ৰ নাম পৰিৱৰ্তন হ'ব বুলি কেন্দ্ৰমন্ত্ৰী নাম পৰিৱৰ্তন প্ৰক্ৰিয়া আৰম্ভ হৈচাৰিছে আগামী দুই তিনিদিন মধ্য ইংৰাজীৰে নাম বদলি যাব পৰৱৰ্তী খবৰটি হেৰি ৰাসন কাৰ্ডে যোড়িব আপোনাৰ পিলাৰ নাম ঘৰে বস কৰন ৰাচন কাৰ্ড হেৰি ভাৰত চৰকাৰ জাৰি কৰা এক দলিল যা ৰাচন কাৰ্ড ধাৰক খাদ্য শস্য চিনি আৰু কিৰোচিনিহাতি মূল্যৰে ক্ৰয় কৰিবলৈ অনুমতি দি থাকে এই সাৰ্বজনীন বিতৰণ প্ৰণালী বা পি ডি এছ কাৰ্ড ভাৱে মধ্য জনাশুনা সয় আৰু পৰিবাৰৰ আকাৰ আধাৰ কৰি ৰাসন কাৰ্ড দিয়া যায় তাৰ যদি আপোনাৰ ৰাসন কাৰ্ডেৰে কাহাৰ নাম যোডিব তাৰ আপোনাৰ অনলাইন মাধ্যমেৰে কৰি পাৰিব ନିଜର ରାଜ୍ୟର ଖାଦ୍ୟ ବିଭାଗର ୱେବ୍ସାଇଟ୍କୁ ଯାଆନ୍ତୁ ବା ପି ଡିଏସ୍ ଓଡ଼ିଶା ଡଟ୍ ଜିଓଭି ଡଟ୍ ଇନ୍କୁ ଯାଇ ଆବେଦନ କରିପାରିବେ ରାସନ କାର୍ଡ଼ର ସଦସ୍ୟ ନାମ ଯୋଡ଼ିପାରିବେ ଓଟି ପି ଦେଇ ଏହାକୁ ସବମିଟ୍ ମଧ୍ୟ କରିପାରିବେ ଖୁବ୍ ଶୀଘ୍ର ନିଜର ସଦସ୍ୟଙ୍କର ନାମ ରାସନ କାର୍ଡ଼ରେ ଆପଣଙ୍କର ଅପଲୋଡ଼୍ ହୋଇଯିବ ପରବର୍ତ୍ତୀ ଖବରଟି ହେଉଛି ଆଜିଠାରୁ ପ୍ରବଳ ବର୍ଷା ଛଅ ଦିନ ଛେଚିବ ସତର୍କ କଲା ପାଣିପାଗ ବିଭାଗ আছু বড় বৰ্ষা শীত দিনত অদিনীয়া বৰ্ষা কাৰণৰ স্থিতি বিগিডি পাৰে আগামী চাৰিদিন প্ৰবল অতি প্ৰবল বৰ্ষা হোৱা নাই পূৰ্বানুমান কৰিছে পাণিপাগ বিভাগ বৰ্ষা কাৰণ শীত বঢ়িব এপৰকি কিছু স্থানলৈ পাৰদ হ্ৰাস পাই ফলত প্ৰবল শীত অনুভূত হ'ব তেবে আৰৱসাগৰৰে লঘুচাপ প্ৰভাৱেৰে জানুৱাৰী নাৰিখুৰু তেৰ তাৰিখ পৰ্যন্ত কেৰল তামিলনাডু আৰু কৰ্ণাটকৰে প্ৰবল বৰ্ষা হ'ব ঝাৰখণ্ডৰ হালুকা বৰ্ষা হৈ পাৰে ৰাজস্থান পঞ্জাৱ হৰিয়া দিল্লী সমেত আউ কিছু ৰাজ্যৰে প্ৰবল শীত নতৰ্ক সূচনা জাৰি সর্বনিম্ন তাপমাত্রা রেকর্ড করা তে ওশাগুলো বর্ষা ভয় নি কিছু স্থানের হালুকা বর্ষা হয়ে পড়ে পঞ্জাব দিল্লি মধ্যপ্রদেশ উত্তরপ্রদেশ সমেত পনেরোটি রাজ্যের ঘন কুহড় পরবর্তী খবরটি হচ্ছে দশম পাশ মানুষ ডাক বিভাগের চাকি দরমা ষাঠি হাজার অধিকার ডাক বিভাগৰ চাকিপৰাই সুবৰ্ণ সুযোগ চৰকাৰী চাকিপাই আশায়ী প্ৰাৰ্থী মানৰ বড় সুযোগ ৰত চৰকাৰ অধীনত ৰক বিভাগ কিছু পদবীৰে নিযুক্তি কৰিব বিভাগৰ ষ্টাফ কাৰযুক্তি প্ৰকাশ পাইছে বিজ্ঞপ্তি তে আগ্ৰহী প্ৰাৰ্থী মানে ভাৰতীয় ডাক বিভাগৰ অফিচিয়ল ৱেবছাইট ইণ্ডিয়া পোষ্ট ডট জিঅভি ডট ইন কু যাই আবেদন কৰি পাৰিব পৰৱৰ্তী খবৰটি হেৰি আছিল খুচি খবৰ ভাৰতৰ নূ তেল খিৰা সন্ধান এনেকৈ শস্তাৰে মিলিব পেট্ৰোল ডিজেল ଭାରତରେ ମିଳିଲା ନୂଆ ତେଲ ଖଣିର ସନ୍ଧାନ ବଙ୍ଗୋପସାଗରରେ ଆରମ୍ଭ ହୋଇଛି ତୈଳ ଉତ୍ପାଦନ କ୍ରିଷ୍ଣା ଗୋଦାବରୀ ଅବବାହିକାରୁ ରାଷ୍ଟ୍ରାୟତ୍ତ ତୈଳ କମ୍ପାନୀ ଓ ଏମ୍ଜିସି ପ୍ରଥମ ତୈଳ ଉତ୍ପାଦନ ଆରମ୍ଭ କରିଛି ଛବିଶ କୂଅ ଭିତରୁ ଚାରୋଟିରେ ଉତ୍ପାଦନ ଆରମ୍ଭ ହୋଇଛି ଦିନକୁ ଉତ୍ପାଦିତ ହେବ ପଇଁଚାଳିଶ ହଜାର ବ୍ୟାରେଲ୍ ତୈଳ ତେବେ ବଙ୍ଗୋପସାଗର ଗଭୀର ସମୁଦ୍ରରେ ଅଠାନବେ ବାଇ ଦୁଇ ବ୍ଲକ୍ରୁ ବାହାରିଛି ପେଟ୍ରୋଲିୟମ ତୈଳ ଏହା ଫଳରେ ଦେଶରେ ତୈଳ ଉତ୍ପାଦନର ନୂଆ ଅଧ୍ୟାୟ ସୃଷ୍ଟି ହୋଇଛି ଏହି ତୈଳ ଖଣିଟି ସମୁଦ୍ର ଉପକୂଳର କାକିନାଡ଼ାର ତିରିଶ କିଲୋମିଟର ଦୂର କୃଷ୍ଣ ଗୋଦାବରୀ ଅବବାହିକାରେ ଅବସ୍ଥିତ ରହିଛି ଏହି ପ୍ରକଳ୍ପର ଫେଜ୍ ଥ୍ରୀରୁ ଗ୍ୟାସ୍ ଉତ୍ପାଦନ ମଧ୍ୟ ଶୀଘ୍ର ଆରମ୍ଭ ହେବାକୁ ଯାଉଛି ପରବର୍ତ୍ତୀ ଖବରଟି ହେଉଛି ଜମା କରନ୍ତୁ ମାତ୍ର ସତାଅଶୀ ଟଙ୍କା ଏଲ୍ଆଇସି ଦେଉଛି ଏଗାର ଲକ୍ଷର ରିଟର୍ଣ୍ଣ ভাৰতৰ জীৱন বীমা নিগম বা এল আই চি প্ৰায় সমস্ত বৰ্গৰ ব্যক্তি মানৰ পৰা যোজনা ৰখিছে এয়া পৰ্যায়ক্ৰমে নোৱাৰ যোজনা ঘোষণা কৰা কেৱল মহিলা মানৰ সুবিধা পাই অনেক গুড়ি যোজনা কৰিছে এল আই চি এইভ যোজনা হেৰি আধাৰ চিলা প্লান বা এল আই চি আধাৰ চিলা প্লান ଏଲ୍ଆଇସି ରହି ସ୍କିମ୍ରେ ଅନେକ ଗୁଡ଼ିଏ ଫାଇଦା ମିଳୁଛି ଲମ୍ବା ସମୟ ଧରି ଦମଦାର ରିଟର୍ଣ୍ଣ ପାଇପାରିବେ ନିବେଶକ ଆଧାରଶିଲା ପ୍ଲାନ୍ର ଖାସ୍ କଥା ହେଉଛି ଆପଣ ଏଥିରେ ଦିନକୁ ମାତ୍ର ସତାଅଶୀ ଟଙ୍କାର ଛୋଟ ନିବେଶ କରିବାକୁ ହେବ ବୈଧତା ଶେଷ ହେବା ପରେ ଆପଣ ମୋଟା ଅଙ୍କର ରିଟର୍ଣ୍ଣ ପାଇବେ ତେବେ ଏହିଭଳି ଲାଟେଷ୍ଟ ଖବର ସବୁକୁ ଆପଣ ଜାଣିବା ପାଇଁ ଆମର ଚ୍ୟାନେଲ୍କୁ ସବସ୍କ୍ରାଇବ୍ କରିବା ସହିତ ଭିଡ଼ିଓକୁ ଅଧିକରୁ ଅଧିକ ସେୟାର୍ କରନ୍ତୁ ଧନ୍ୟବାଦ